নমস্কাৰ বন্ধুসকল আপোনালোক যদি শেয়াৰ মাৰ্কেটত নতুন মাৰ্কেটৰ নাম শুনিছে আৰু ভাবিছে ময়ো মাৰ্কেটত অলপ সোমাই যাওঁ আৰু মাৰ্কেটৰ পৰা অলপমান ইনকাম কৰোঁ তেতিয়াহলে আজিৰ ভিডিওটো আপোনাৰ কাৰণে আজি মই আপোনালোকক দেখাম কেনেকৈ আপুনি ইন্টাৰডে ট্ৰেড কৰি পেলাই দৈনিক 1000 মান ইনকাম কৰিব পাৰে এনে মাৰ্কেটৰ পৰা ইনকাম কৰাটো বহুত উপায় আছে আপুনি ইন্টাৰডে ট্ৰেড কৰিব পাৰে আপুনি সুইং ট্ৰেড কৰিব পাৰে অপচন ট্ৰেড আজিকালি বহুত পপুলাৰ হৈছে সব মানুহে অপশন ট্ৰেডে কৰিব বিচাৰে কাৰণ তাত আপুনি বহুত কম পইচা লগাই পেলাই বহুত বেছি পইচা পাব পাৰে কিন্তু যদি আপুনি নতুন মই আপোনাক সাজেষ্ট কৰিম আপুনি আগে ইন্টাৰডে ট্ৰেড কৰক তাৰ পিছতে অপশন ট্ৰেড কাৰণ তাত যদিও প্ৰফিট পটেনশিয়ালটো বহুত বেছি কিন্তু লস হোৱাৰো চান্স আছে গতিকে আপুনি আগে ইন্টাৰডে ট্ৰেড কৰক শিকক তাৰ পিছত আপুনি অপশন ট্ৰেড কৰক ঠিক আছে সো আজিৰ ভিডিওটোত আমি আলোচনা কৰিম ইন্টাৰডে ট্ৰেডিং কি হয় ইন্টাৰডে ট্ৰেডিং কেনেকৈ কৰিব লাগে আৰু ইন্টাৰডে ট্ৰেড কৰিবলৈ আমি কেনেকৈ দৈনিক মুনাফা আয় কৰিব পাৰো ঠিক আছে গতিকে ভিডিওটো শেষলৈকে চাব আৰু এইখিনিতে মই নিজৰ পৰিচয়টো দি দিও মোৰ নাম ডক্টৰ ৰাজীৱ এলবি ৰয় মই এতিয়ালৈকে ইণ্ডিয়ান ষ্টক মাৰ্কেটৰ ওপৰত 5খন মান কিতাপ লিখিছো তাৰে 4খন এমাজনত উপলব্ধ আৰু অসমীয়া এখন কিতাপ আছে সেইখন পাবলিশ হোৱা নাই সাগে অক্টোবৰৰ লাষ্টৰ পিনে পাবলিশ হ'ব আৰু যদি আপুনি মোৰ বিষয়ে অলপমান ডিটেইলছ জানিবলৈ যায় তেতিয়াহলে আপুনি গুগলত আহি প্লাই সাৰ্চ কৰিব ৰাজীৱ এলবি ৰয় সাৰ্চ কৰাৰ লগে লগে মই কি কৰো মোৰ পুৰা ইতিবৃত্তান্ত ইয়াত পাই যাব পুৰা বায়োডাটা ইয়াতে পাই যাব সো যিয়ে নহক এতিয়া আমি সিধা মেইন টপিকলৈ আহো ইন্টাৰডে ট্ৰেডিং কেনেকৈ কৰিব ঠিক আছে সো আগে মই ইন্টাৰডে ট্ৰেডিংৰ ডেফিনেশনটো দি দিও তাৰ পিছত আমি আলোচনা কৰিম ইন্টাৰডে ট্ৰেডিং কেনেকৈ কৰিব লাগে সো মই লাইভ মাৰ্কেটতো দেখাম কেনেকৈ অৰ্ডাৰ প্লেস কৰিব লাগে ঠিক আছে আৰু কেনেকৈ আপুনি মুনাফা আয় কৰিব সো আগে ইন্টাৰডে ট্ৰেডিংৰ মই ডেফিনেশনটো দি দিও ইন্ট্ৰাডে ইয়াতে চাওক দুটা ওয়ার্ড আছে ইন্ট্ৰা আৰু ডে ইন্ট্ৰা মানে কি ইন্ট্ৰা মানে উইদিন ডে মানে তো জানে উইদিন দা ডে ঠিক আছে তাৰমানে আজিয়ে আপুনি ষ্টক এটা কিনি পেলাই আজিয়ে বিক্ৰী কৰি দিব সো তেনেকুৱা ধৰণৰ ট্ৰেডিংক কোৱা হয় ইন্টাৰডে ট্ৰেডিং বুজি পাইছে তাৰমানে ৰাতিপুৱা 9:15 ত মাৰ্কেট ওপেন হয় আপুনি 9:15 ত বা 9:20 বা 10টা বজাত কিনিলে ষ্টক এটা আৰু 3:30 ত ক্লোজ হয় ঠিক আছে সো 3:30 ত ক্লোজ হোৱাৰ আগে আগে আপুনি ষ্টকটো সেল কৰিলে আৰু নট নেসেসারি 3:30 লৈকে থাকিব লাগিব যেতিয়া আপোনাৰ প্ৰফিট হয় তেতিয়া আপুনি ওলাই যাব পাৰে ঠিক আছে সো তেনেকুৱা ধৰণৰ ট্ৰেডিংক কোৱা হয় ইন্টাৰডে ট্ৰেডিং এতিয়া ট্ৰেডিংটো কেনেকৈ কৰিব সো মই ইয়াতে এটা এক্সাম্পল দি দিম ঠিক আছে এতিয়া চাওক লাইভ মাৰ্কেট চলি আছে মই ডিমেট একাউন্টটো দেখাই দিম কেনেকৈ অৰ্ডাৰ প্লেস কৰিব লাগে সো ধৰি লওক এবিসি নামৰ ষ্টক এটা আছে এতিয়া 100 টকাত ট্ৰেড কৰি আছে মানে তাৰ প্ৰাইসটো হল 100 টকা ঠিক আছে আৰু ডিমেট একাউন্টত আপোনাৰ ক্যাপিটাল মই ধৰি ললো 10000 মান ক্যাপিটাল আছে ঠিক আছে সো যদি 100 টকীয়া ষ্টক এটা কিনে তেতিয়া হলে আপুনি কেইটা ষ্টক পাব 10000 रुपीजত 10000ত আপুনি 100টা ষ্টক পাব নহয় না সো 100টা ষ্টক আপুনি কিনিলে আৰু মই ধৰি ললো আপুনি 9:30 মানত এই ষ্টকটো কিনিলে 100টা ষ্টক কিনিলে ঠিক আছে সো অলপ পিছত মানে ধৰি লওক 10টা বা 10:30টা মান বজাত দেখিলে এবিসি ষ্টকটো 100 টকাৰ পৰা বাঢ়ি গৈ 102 টকা পালেগৈ বুজি পাইছে তেতিয়া আপুনি ষ্টক কেইটা সেল কৰি দিলে সো আপুনি টোটাল কিমান টকা এতিয়া পাব সো 100 টকাত আপুনি 100টা শেয়ার পাইছিলে সো 100টা শেয়ার ইনটু 102 টকা তাৰনে 10200 रुपीजৰ গুটেখিনি ষ্টক আপুনি সেল কৰি দিলে সো আপুনি কিমান ইনভেস্ট কৰিছিলে 10000 সো প্ৰফিট কিমান পালে 200 সো প্ৰফিটটো এতিয়া অলপ কম দেখা গৈছে 200 নহয় নে 10000 रुपीजত 200 কিন্তু এইটো কেনেকৈ আপুনি 1000 কৰিব তাৰো উপায় আছে হেতু মই আপোনাক কৈ আছো এতিয়া সো ইন্টাৰডে ট্ৰেডিংৰ সবতছে গ্ৰেটেষ্ট এডভান্টেজ কি গম পায়নে সবতছে ডাঙৰ সুবিধাটো ইয়াতে আপনি মার্জিন পায় মার্জিন মানে কি মার্জিন মানে লোন আপনি ব্রোকাৰৰ পৰা লোন লব পাৰে উইদাউট এনি এক্সট্ৰা কষ্ট আপনি ফ্ৰীতে লোন পাই যাব ঠিক আছে যদি একাউন্টত 10000 रुपीस থাকে তেতিয়া হলে আপনি 5 টাইমস মান মার্জিন পাই যাব সো 10000 रुपीस থাকিলে আপনি 50000 रुपीसৰ
ট্ৰেড কৰিব পাৰিব ঠিক আছে সো আগতে আপনি কেইটা স্টক কিনিছিলে যেতিয়া 10000 rupees আছিল যদি আপনি ইন্টারডে ট্রেড নকৰে পজিশনাল ট্রেড কৰে তেতিয়া হলে তো গুটেই পইচা দিব লাগিব ইন্টারডে ট্রেড কৰিলে আপনি 50000 ৰ ক্যাপিটাল পাই যাও ফ্রি অফ কস্ট ঠিক আছে সো আগতে আপনি 100টা স্টক কিনিছিলে এতিয়া যেহেতু 50000 ৰ মার্জিন পালে গতিকে আপনি 100টা নহয় 500টা স্টক পাব সো ক্যাপিটাল কিন্তু আপনার একে ডিমেট অ্যাকাউন্টৰ আপনার 10000 rupees আছে মই ইয়াতে লাইভ মার্কেটতো দেখাম ঠিক আছে সো 500টা স্টক আপনি পাই যাব সো এটা স্টকত আগতে আপনি কিমান প্রফিট পাইছিলে 2 টকা সো 100টা স্টক হলে 200 rupees হয় কিন্তু এতিয়া আপনি 500টা স্টক পাই আছে কারণ মার্জিন ইউজ কৰিছে ঠিক আছে ফ্রি অফ কস্ট সো টোটাল আপনার ইনকাম কিমান হ'ব 1000 সো 10000 rupees দি পেলাই আপনি আরামসে 1000 ইনকাম কৰিব পাৰে কিন্তু হা হেতুৰ কাৰণে আপনি অলপমান শিকিব লাগিব ঠিক আছে এনে ফ্ৰীতে ইমান বস্তু নাপায় অলপমান তো কষ্ট কৰিব লাগিব ইমান ইজিও নহয় সো কেনেকে শিকিব এতিয়া সো শিকাৰ তো বহুত সোর্স আছে আপনি কিতাপ পঢ়িব পাৰে আৰু আজিকালি তো ইউটিউব চ্যানেল আছে ইউটিউব চ্যানেলত আপনি সব ফ্ৰীতে পাই যায় নহয় নে সো মোৰ ইউটিউব চ্যানেলটো আছে ইয়াতে আপনি আহি পেলাই একদম বেসিকৰ পৰা আৰম্ভ কৰি টেকনিক্যাল এনালাইসিস অপশন চেইন এনালাইসিস ইন্টারডে ট্রেডিং স্ক্যাল্পিং সব আছে ইয়াতে এইবিলাক প্লেলিস্ট বনোৱা আছে আপনি এটা এটা প্লেলিস্ট চাব পাৰে ঠিক আছে আৰু মই ইন্টারডে ট্রেডিংছৰ কিছুমান টিপসও দিও এডুকেশনাল পারপাসৰ কাৰণে সো সেইবিলাক টিপস যদি আপনি পাব বিচাৰে তেতিয়া হলে আমাৰ টেলিগ্ৰাম চ্যানেলটো জয়েন কৰিব লাগিব আৰু ইয়াৰ লিংকটো মই তলত দি দিম ঠিক আছে সো এনেকে আপনি শিকিব পাৰে বা মোৰ কিছুমান কোর্সে আছে সো পার্টিকুলারলি ইন্টারডে ট্রেডিংৰ এটা ডেডিকেটেড কোর্সও আছে হেতু রেকর্ডেড কোর্স হয় আপনি যেতিয়া তেতিয়া সেই কোর্সটো অ্যাটেন্ড কৰিব পাৰিব এনৰোল কৰাৰ পিছত মই কোর্সটো দেখাই দিছো এবাৰ এইটো চাওক জীবিকাৰ বাবে ইন্টারডে ট্রেডিং এই কোর্সটো আপনি লব পাৰে ঠিক আছে কিন্তু এই কোর্সটো লোৱাৰ আগতে আপনি অলপমান শেয়ার মার্কেটৰ বিষয়ে জানিব লাগিব আৰু যদি আপনি নাজানে তেতিয়া হলে প্ৰথমতে এই কোর্সটো লব স্টক মার্কেটৰ সম্পূৰ্ণ পাঠ্যক্ৰম ঠিক আছে বা আপনি কিতাপও পঢ়িব পাৰে একো নাই আপনার জি মর্জি আৰু আপনি কিতাপ পঢ়ক ব্লগ পঢ়ক বা আপনি ইউটিউব চ্যানেল চাওক মুঠতে অলপমান শিকিব লাগিব ঠিক আছে সো জিয়ে নহওক আপনি এনেকে ইন্টারডে ট্রেড কৰিব পাৰিব এতিয়া মই লাইভ মার্কেটত আপোনাক দেখাম কেনেকে আপনি অর্ডার প্লেস কৰিব মই যে 5 টাইমছৰ লেভারেজ দেখালো হেতু আপনি কেনেকে পাব ইয়াত মই দেখাই আছো ঠিক আছে সো এইটো এঞ্জেল ওয়ানৰ প্ল্যাটফর্ম হয় আপনি যিকোনো ব্রোকার ইউজ কৰিব পাৰে আজিকালি তো বহুত ব্রোকার আছে সো ইয়াতে আহি পেলাই ইয়াতে চাওক ওয়াচ লিস্ট আপনি আজিকালি মোবাইল এপতো ট্রেড কৰিব পাৰে ঠিক আছে নট নেসেসারি আপোনাৰ এটা কম্পিউটার থাকিব লাগিব সো মোবাইল এপতো আপনি ট্রেড কৰিব পাৰিব সো মই এটা স্টক লৈ লওঁ যেনেকে আইটিসি বুলি এটা স্টক আছে আইটিসি স্টকটো লৈ লওঁ সো আপনি ইয়াৰ পৰা ডাইৰেক্ট বাইও কৰিব পাৰে সেল কৰিব পাৰে বা আপনি ওয়াচ লিষ্টত এড কৰিও লব পাৰে আগে ঠিক আছে সো মই ওয়াচ লিষ্টত এড কৰি ললো এতিয়া চাওক এতিয়া মই ইয়াক বাই কৰিম ইয়াতে যদি মই এটা 1 বুলি কোয়ান্টিটি দিও এটা স্টক যদি মই কিনু তেতিয়া হলে কিমান টকাৰ প্ৰয়োজন হ'ব ইয়াতে চাওক ৰিকোয়ার্ড ফান্ড ইজ 442 মানে স্টকটোৰ প্ৰাইজে হিমান আইটিসিৰ প্ৰাইজ এতিয়া 442 rupees হৈ আছে ঠিক আছে সো এইটো চাওক প্ৰডাক্ট টাইপ ডেলিভারি বুলি সিলেক্ট কৰা আছে মানে আপনি আজি এটো বিক্রি নকৰে কাইলে পৰখিলে বা এসপ্তাহ এবছৰ পিছত বিক্রি কৰিব সো সেইটো নকৰি প্লাই যদি আপনি ইন্টারডেটো সিলেক্ট কৰে তেতিয়া হলে চাওক আপোনাক কিমান ক্যাপিটালৰ প্ৰয়োজন only 88 rupees দেখিছেনে সো ইয়াতে আপনি 5 টাইমস লিভারেজ পালে 440 টকা স্টকটো আপনি অকল 88 rupees দিয়ে কিনিব পাৰিব বুজি পাইছে সো সেইটোৱে ইন্টারডে ট্রেডিংৰ সবতছে ডাঙৰ এডভান্টেজ তাৰ পিছত আপনি ইয়াতে প্লেস অৰ্ডাৰ কৰি দিয়ক এটো কিনা যাব আৰু কেনেকে অৰ্ডাৰ প্লেস কৰিব লাগে প্ৰফিট কেনেকে বুক কৰিব লাগে ষ্টপ লস কেনেকে লগাব লাগে সেইবিলাক যদি জানিব বিচাৰে তেতিয়া হলে মোৰ এটা ডেডিকেটেড ভিডিও আছে এঞ্জেল ওয়ানত কেনেকে আপনি ইন্টারডে ট্রেড কৰিব ঠিক আছে সো মোৰ চ্যানেলটো আহিব আহি পেলাই ইয়াতে আপনি পাব কোবাত আছে বিচাৰিলে আপনি পাই যাব এঞ্জেল ওয়ানত কেনেকে ইন্টারডে ট্রেড কৰিব লাগে ঠিক আছে আৰু যদি এঞ্জেল ওয়ানৰ এটা ফ্রি ডিমেট একাউন্ট খুলিব বিচাৰে তেতিয়া হলে মই তলত লিংক এটা দি দিম আপনি নিজে ঘৰত বহিয়ে নিজৰ মোবাইলতে ডিমেট একাউন্ট এটা খুলিব পাৰিব উইদাউট এনি কষ্ট ঠিক আছে
সো যিয়ে নহওক এনেকৈ আপুনি ইণ্টাৰডে ট্ৰেড কৰিব পাৰিব আৰু শেষত মই আপোনালোকক কওঁ ইণ্টাৰডে ট্ৰেডিঙৰ কি কি সুবিধা আছে আৰু কি কি অসুবিধা আছে এইখিনি বস্তু জানি থোৱাও কিন্তু অত্যন্ত প্ৰয়োজনীয় ঠিক আছে সো ইণ্টাৰডে ট্ৰেডিঙৰ প্ৰথম এডভান্টেজটো কি হেতুটো মই ক'লো ইয়াতে আপুনি মাৰ্জিন পাই যাব যদি আপোনাৰ পইচা কম আছে 10000 रुपीस দি পেলাই আপুনি 50000 ৰ মাৰ্জিন পাই যাব যদি 1000 টকা আছে 5000 ৰ মাৰ্জিন পাব ঠিক আছে দ্বিতীয় সুবিধাটো কি ইয়াতে ওভাৰনাইট একো ৰিস্ক নাই আজি কিনি পেলাই যেহেতু আপুনি আজিয়ে বিক্ৰী কৰিব গতিকে ওভাৰনাইট ৰিস্কটো নাই ৰাতিৰ ভিতৰত যদি মাৰ্কেট ক্ৰ্যাশ হৈ যায় কিবা বেয়া নিউজ আহে যুদ্ধ হৈ যায় মোৰ ষ্টক প্ৰাইসটো কমি যাব সো হেইটো ৰিস্ক নাই নহয় নে সো হেইটো সবতছে এটা বিৰাট ধুনিয়া এডভান্টেজ হয় আৰু এটা ভাল এডভান্টেজ কি আপুনি যিকোনো ষ্টক কিনিব পাৰে যেনেকৈ SBI ষ্টক এটা কিনিব পাৰে SBI কোনে চলাই আছে তাত MD কোন CMD কোন বা কিমান প্ৰফিট কৰি আছে কিমান লছ খাই আছে হেবিলাক নাজানিলে হ'ব মানে SBI ৰ আপুনি ফান্ডামেন্টালস নাজানিলেও আপুনি ষ্টকটো ট্ৰেড কৰিব পাৰিব কাৰণ আপুনি অকল চাৰ্ট চাইহে তাত ট্ৰেড কৰিব ঠিক আছে সো ইন্টাৰডে ট্ৰেড কৰিবলৈ হলে আপুনি এইবিলাক ফান্ডামেন্টালস নাজানিলেও হ'ব সো মোটামুটি এইবিলাক সবতছে ডাঙৰ এডভান্টেজ আৰু কিছুমান এডভান্টেজ আছে যেতিয়া আপুনি ট্ৰেড কৰিব নিজে তেতিয়া গম পাব এতিয়া মই দুই এটা ডিসএডভান্টেজও কৈ দিম কিন্তু কাৰণ সব বস্তুৰে এডভান্টেজ লগতে ডিসএডভান্টেজও থাকে নহয় নে সো ডিসএডভান্টেজ কি অলপমান ৰিস্কি হয় কিন্তু ৰিস্কি কিয় কাৰণ মই অলপ আগতে যে হিসাবটো দেখালো 100 টকাত ষ্টকটো কিনিলে কিনি পেলাই 102 টকা পালেগৈ কিন্তু তাৰ উল্টাটোও হোৱা চান্স আছে 2 টকা কমিও যাব পাৰে নহয় নে 98 रुपीसও হ'ব পাৰে সো হেতু এটা ৰিস্ক আছে কিন্তু ৰিস্কটো কেনেকৈ মিটিগেট কৰিব লাগে কেনেকৈ মিনিমাইজ কৰিব লাগে তাৰ কিছুমান টেকনিক আছে ঠিক আছে হেবিলাক টেকনিক আপুনি টেকনিক্যাল এনালাইসিস কৰিলেহে গম পাব ঠিক আছে সো ইয়াৰ ওপৰতো মোৰ ঢেৰ ভিডিও আছে মুঠতে চেনেলটোত আপুনি সব ধৰণৰ ভিডিও পাই যাব সো এইটোতো এটা ৰিস্ক গল দ্বিতীয় ৰিস্কটো কি যেহেতু আপুনি ইয়াতে মাৰ্জিন লৈছে মই যোনটো প্ৰথম এক্সাম্পল দেখাইছিলো এক্সাম্পলত আপুনি প্ৰথমতে 100টা ষ্টক লৈছিলে 100টা ষ্টক লওঁতে 2 টকাৰ প্ৰফিট হৈছে পাৰ ষ্টক মানে টোটাল 200 টকাৰ প্ৰফিট হৈছে ঠিক আছে যেতিয়া আপুনি মাৰ্জিন লোৱা নাছিলে মাৰ্জিন লোৱাৰ পিছত যেহেতু আপুনি 500 টা ষ্টক কিনিছে সো তাত আপুনি প্ৰফিট কিমান পাইছে 1000 কিন্তু তাৰ উল্টাটো হ'ব পাৰে যদি 2 টকা কমি যায় তেতিয়া হলে আপোনাৰ লছটোও কিন্তু 1000 এ হ'ব ঠিক আছে 200 টকা নহয় সো হেতু এটা কিন্তু ডাঙৰ ডিসএডভান্টেজ সো হেতু বস্তু আপুনি মন কৰিব লাগিব ঠিক আছে সো সব বস্তুৰে এডভান্টেজ আছে ডিসএডভান্টেজ আছে মুঠতে আপুনি যদি শিকি পেলাই কৰে কিছুমান টেকনিক আছে কেনেকৈ ৰিস্কটো মেনেজ কৰিব লাগে মানি কেনেকৈ মেনেজ কৰিব লাগে তাৰ ওপৰত ঢেৰ ভিডিও আছে ৰিস্ক মেনেজমেন্ট ঠিক আছে সো এইবিলাক যদি আপুনি শিকি পেলাই যদি ট্ৰেড কৰে তেতিয়া হলে কিন্তু আপোনাৰ ৰিস্কটো বহুত কমি যাব ঠিক আছে আৰু আপুনি কনসিস্টেন্ট আই কৰিব পাৰিব আৰু লাষ্টত মই এটা ডিসক্লেইমাৰ দিব বিচাৰিম মই যোনখিনি কথা ইয়াত ক'লো জাস্ট ফৰ এডুকেশনাল পারপাস অনলি ইয়াত মই একো টিপস বা ট্ৰিক কোৱা নাই ঠিক আছে সো যিয়ে নহওক যদি আপুনি ভিডিওটো ভাল পাইছে তেতিয়া হলে লাইক কৰিব আৰু যোনে শিকিব বিচাৰে তেওঁলোকৰ লগত ভিডিওটো শেয়াৰ কৰি দিব সো আজিলৈ ইমানে ধন্যবাদ জয় আই অসম